আজি দশম শ্ৰেণীৰ এডভান্স ম্যাথমেটিক্স বা নতুন উচ্চ গণিতৰ যোনটো ষষ্ঠ চ্যাপ্টাৰ অৰ্থাৎ ইউনিট 6 বিন্যাস আৰু দল বা পাৰমুটেশন আৰু কম্বিনেশন আমি স্টাৰ্ট কৰিবলৈ ওলাইছো। এতিয়া ইয়াত দুটা শব্দ আছে, পাৰমিউটেশন এন্ড কম্বিনেশন। পাৰমিউটেশন আৰু কম্বিনেশন মানে হয় কি, অসমীয়াত হয় কি, পাৰমিউটেশন মানে হৈছে বিন্যাস আৰু কম্বিনেশন মানে হৈছে দল। এটা তোমালোকৰ এটো পাজল লাগিব পাৰে যে পারমিউটেশন মানে বিন্যাস আছিল নে দল আছিল, কম্বিনেশন মানে বিন্যাস আছিল নে দল আছিল। পাজল লাগিলে তোমলোকে কি কৰিবা, এটা বস্তু মনত ৰাখা, p ফৰ পাৰমিউটেশন, b ফৰ বিন্যাস pb, আৰু c ফৰ কম্বিনেশন, d ফৰ দল cd। মানে কম্বিনেশন মানে দল হয়, পাৰমিউটেশন মানে বিন্যাস হয়। প্ৰথম কথা হল এইটো। দ্বিতীয় কথা আহিম পাৰমিউটেশন মানে হয় কি আৰু কম্বিনেশন মানে হয় কি। আমি দুটা কেস লম, দুইটা কেস বা দুইটা ক্ষেত্রতে আমি সাম কি হৈছে, আমি কিয় এটা গঠনক বিন্যাস বুলি কওঁ আৰু কিয় এটা গঠনক দল বুলি কওঁ, বা আমি কিয় এটা গঠনক পারমিউটেশন বুলি কওঁ আৰু কিয় এটা গঠনক কম্বিনেশন বুলি কওঁ, আমি এইটো সাম। এতিয়া ইয়াত তোমালোকে চোৱা, মই এফালে 1 2 3 4 5 লিখিছো আৰু এফালে কোয়েশ্চন 1 কোয়েশ্চন 2 কোয়েশ্চন 3 কোয়েশ্চন 4 কোয়েশ্চন 5 লিখিছো। এতিয়া আমি প্ৰথমে বাওঁ হাতৰটো চাওঁ, বাওঁ হাতত কি হৈছে, আমাক পাঁচটা অংক দিয়া আছে। এই পাঁচটা অংকৰ পৰা তিনি অংক বিশিষ্ট সংখ্যা বাচিব লাগে, তিনি অংক বিশিষ্ট সংখ্যা। ধৰি ললো তুমি অংক কেইটা প্ৰথমতে ললা 1 2 আৰু 3, 1 2 আৰু 3 যদি লও আমি সংখ্যাবোৰ কেনেকুৱা পাম, 123 পাম, 132 পাম, 231 পাম, 213 পাম, 312 পাম, 321 পাম। গতিকে 1 2 3 প্ৰথমতে 1 লিখিলো, দ্বিতীয়টা 2 লিখিলো, তৃতীয়টা 3 দেখালো, আমি এটা বেলেগ নাম্বাৰ পালো। 132 যেতিয়া লিখিছো তেতিয়া এটা বেলেগ নাম্বাৰ। এই প্ৰত্যেকটোৱে এটা বেলেগ বস্তু বুজাই আছে। এইবোৰকে কোৱা হয় গঠন, এটা এটা গঠন, বা তোমাৰ ইংৰাজীত কোৱা হ'ব এৰেঞ্জমেন্ট, ইংৰাজীত এৰেঞ্জমেন্ট বুলি ক'ব বা অসমীয়াত গঠন বুলি ক'ব। এতিয়া এই গঠনবোৰক আমি দল বুলি ক'ম নে নে বিন্যাস বুলি ক'ম, সেইটো এটা ইম্পৰ্টেণ্ট। এই গঠনবোৰক আমি কম বিন্যাস। বা আমি কি বুলি কম, পাৰমিউটেশন। কাৰণ ইয়াত ক্ৰমটো অপৰিহাৰ্য। আমি অঙ্কবোৰ যে সজালো, অঙ্কবোৰ কেনেকৈ সজালো তাৰ ক্ৰমটো অপৰিহাৰ্য। ক্ৰমটো চেঞ্জ কৰাৰ লগে লগে আমাৰ কি হৈছে, সংখ্যাবোৰ বেলেগ বেলেগ হৈ গৈছে। যেতিয়া 1 টো আগত দেখিলো, 2 টো সেকেন্ডত দেখিলো, 3 টো পাছত দেখিলো, তেতিয়া আমি কি পালো, এটা বেলেগ সংখ্যা পালো। যেতিয়া আমি 1 টো প্ৰথমত লিখি, 3 টো সেকেন্ডত লিখি, 2 টো পাছত লাষ্টত লিখিলো, তেতিয়া আমি এটা বেলেগ সংখ্যা পালো। গতিকে পারমিউটেশন বা বিন্যাসত কি হয়, ক্রম অপরিহার্য। গঠনবোৰত ক্ৰমটো অপৰিহাৰ্য হ'ব। কিন্তু যেতিয়া এটা এখন কোয়েশ্চন পেপাৰৰ পাঁচটা কোয়েশ্চন দিয়া আছে, তাৰে আমি তিনিটা কোয়েশ্চন কৰিব লাগে, তিনিটা কোয়েশ্চন কৰিব লাগে। তাৰে আমি ধৰি ললো কোয়েশ্চন 1, কোয়েশ্চন 2 আৰু কোয়েশ্চন 3 কৰিছো। ফাৰ্স্টতে আমি কোয়েশ্চন 1 কৰিলো, সেকেন্ডত কোয়েশ্চন 2 কৰিলো, থাৰ্ডত কোয়েশ্চন 3 কৰিলো। এটো এটা গঠন। মই পাছৰ বাৰ কি কৰিলো, কোয়েশ্চন 2 আগত কৰিলো, কোয়েশ্চন 3 সেকেন্ডত কৰিলো, কোয়েশ্চন 1 পাছত কৰিলো। কিন্তু ইয়াত ডিফারেন্স আছে জানো, ইয়াত যোনটো গঠন হৈছে আমি কোয়েশ্চন 1 কোয়েশ্চন 2 আৰু কোয়েশ্চন 3 এ কৰিছো। ইয়াত কোয়েশ্চন 2 টো আগত কৰিলো, কোয়েশ্চন 3 টো মাজত কৰিছো আৰু কোয়েশ্চন 1 টো পাছত কৰিছো। কিন্তু আলটিমেটলি তো এটো আৰু এটোৰ মাজত একো ডিফাৰেন্স নাই। আমি মাত্ৰ কি কৈছো, ইয়াত আগত 1 টো কৰিছো, সেকেন্ডত 2 কৰিছো, লাষ্টত 3 কৰিছো। ইয়াত 2 কৰিলো, 3 কৰিলো, 1 কৰিলো। কিন্তু এইকেটা বেলেগ বেলেগ বস্তু বুজোৱা নাই। এটোৱে যোনকেটা কোয়েশ্চন কৰিলো বুজাইছে, এটোও সেই একেটা কোয়েশ্চনই কৰিছো বুজাইছে। গতিকে ইয়াত ক্ৰমটো অপৰিহাৰ্য নহয়। তুমি যিকোনো ক্ৰমেই দিব পাৰা, তুমি বেলেগ বেলেগ ক্রম দিলেও একেটাই বুজাই আছে। ইয়াত 1 2 3 3 2 1 লাগিলে তুমি 2 1 3 কৰা। ক্ৰমটো অপৰিহাৰ্য ইয়াত নহয়। আৰু যেতিয়া ক্ৰমটো অপৰিহাৰ্য নহয় তেতিয়া সেই গঠনবোৰক ইয়াৰ জনবোৰ এটো এটা গঠন এই গঠনটোক আমি কি বুলি কম দল বুলি কম বা কম্বিনেশন বুলি কম গটিকে জনবোৰ গঠনত ক্ৰম অপৰিহাৰ্য হ'ব সেই গঠনবোৰক আমি কি কম বিন্যাস বা পাৰমুটেশন আৰু জনবোৰ গঠনত ক্ৰমটো অপৰিহাৰ্য নহয় সেই গঠনবোৰক আমি কি বুলি কম দল বা কম্বিনেশন বুলি কম